So hello friends, welcome back to my drawing channel Paint with Simanta. Moi manake maximum tab to heg hoisil, so moi order disilo. Etu ahisil apunar 280 rupees delivery charge eti 2 piece ase iate. So unboxing to kori dekha bole bhabisu. De sai thakok. Besi quantity dia nai lagile piece order dim baru. Eta duta disu dutare minimum 20 খন ড্রয়িং কৰা পৰা যায় মেবি এটা ও দুটা দিছিলো এতে তাত দুটা লিখা আছিল দে মই ভালকৈ গম পোৱা নাছিলো চলি চাৰিটা আহিছে মেবি চাৰিটাতে পাইছে সো মই দুটা বুলি একসেপ্ট কৰি আছিলো দুটাতে ইমান 280 মানে মোৰ বস্তুৰ দামটো চাই বহুত মানে স্তম্ভিত হৈ যোৱা নিচিনা আছে তো ফাইনালি তিনটা চাৰিটা আছে ইয়াতে সো আজি এটা ইউজ কৰিম বুলি ভাবিছো নতুন এটা ড্ৰয়িং কৰো সো এটো হয় মাস্কিং টেপ যেটো বাউন্ডাৰীৰ কাৰণে ইউজ কৰো আমি এটো বাউন্ডাৰীটো হোৱাইট ৰাখিবৰ কাৰণে যেটো ইউজ কৰো এৰ মানে ড্ৰয়িংটো এটা খুব ধুনীয়া লুক দে সো এটো আৰু আনবক্সিং কৰি দিলো মই পেকিংটো বাকি আনি নখলো মানে ইয়াতে অলপ ডাৰ্ক আই যাব পাৰে মেবি So 280 ত 4 পিস আছে অর্থাৎ 1 পিসত মোটামুটি 70 rupees পৰিছে সো অলপ কষ্টলি হয় বাৰু আমাৰ এইবিলাক দোকানত নাপায় বা আমাৰ ওচৰৰ যিবিলাক দোকান থাকে এটা অনলাইন अवेलेबल হয় সো অনলাইন লৈ ল'ব পাৰিব ভিডিও আহি আছে গতিকে আপোনালোকে পাব সো তাৰ কাৰণে ম্যাক্সিং টেপটো একচুয়ালি আনিছো সো এটো ভিডিওত এইখিনি আৰু মানে এটা সৰু আনবক্সিং ভিডিও কৰিলো আশা কৰো আপোনালোকে ভাল পালে গতে লগ পাইছো নেক্সট ভিডিওত